এনে ঘরতে থাকলে মারে বাবা তো নাই, বাবা তো মরি আছে, মাকে ভি খেদাই দিছি। পদপথ স্টেশনত আশ্রয় লওয়া কেগৰাকীমান নগণীয়া এওঁলোকৰ মুখেৰে ওলোৱা কথা বতৰাৰ পৰা পোহৰ লৈ আহিছে মানৱতাবোধৰ ভয়াৱহ স্খলনৰ চৰম উদ্বেগজনক তথ্য। পোহৰলৈ আহিছে ঘৰ বাৰী থকাৰ পিছতো পত্নী পুত্ৰ অথবা বোৱাৰীৰ অত্যাচাৰ পুহিব নোৱাৰি ঘৰ এৰি পথৰ মগনীয়া হোৱা কিছুমান মানুহৰ জীৱনৰ হৃদয় বিদাৰক কাহিনী। মৰ্মান্তিক এই কাহিনীৰ পটভূমি হোজাই জিলাৰ লামডিং। মাত্ৰ দুদিনমান আগৰ কথা, বিদায়ী বছৰটোৰ শেষৰ ভাগৰ পৰা আৰম্ভ হোৱা শীত প্ৰবাহৰ ফলত লামডিং ষ্টেচনত তিনিজনকৈ মগনীয়াৰ মৃত্যু হৈছিল। তাৰ পিছত গাল উৰিল হোজাই মহকুমা প্ৰশাসন আৰু সমাজ কল্যাণ বিভাগৰ। দুয়োটা বিভাগৰ নিৰ্দেশক্ৰমে দবকাৰ নৰ্থ ইষ্ট ৰুৰেল ৱেলফেয়াৰ ছচাইটি নামৰ এটা এন জি অ'ই লামডিং ষ্টেচনৰ পৰা 5 গৰাকী মগনীয়াক উদ্ধাৰ কৰি তেওঁলোকৰ আশ্ৰয়গৃহত আশ্ৰয় দিছে। চলিছে মগনীয়া কেইগৰাকী পৰিচৰ্যা। যাওঁ কাছাৰ, কৰিমগঞ্জ, হাইলাকান্দি, কাৰ্বিয়াংলং আৰু হোজাইৰে বাসিন্দা এই মগনীয়া কেইগৰাকী। কিন্তু প্ৰত্যেকেই কৈছে ঘৰত নিজ পত্নী সন্তানৰ দ্বাৰাই বৰ্ণনাতীত নিৰ্যাতনৰ বলি হোৱাৰ কথা। সেই অত্যাচাৰ সহিব নোৱাৰিয়েই কোনোবাই পদপথত, কোনোবাই আশ্ৰয় লৈছেহি ষ্টেচনত। কাৰ্বিয়াংলঙৰ মামণি নামৰ এই মহিলা মগনীয়াগৰাকীয়ে কলে ঘৰত ককায়েক বৌয়েকৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰিয়ে ওলাই অহাৰ কথা। লামডিঙত মাৰিছে কেনে মই পলাই আহিছোঁ। মা আৰু ভাই এনেই ঘৰতে থাকিলে মাৰে বাবা তো নাই, বাবা তো মৰি আছে। আশ্ৰয়গৃহৰ কৰ্তৃপক্ষই সুদৰি কৰা মতে এওঁলোকৰ প্ৰতিগৰাকীৰে মানসিক স্বাস্থ্য সুস্থ। মানসিক বিকাৰগ্ৰস্ত নহয় তেওঁলোক, সকলো সুস্থ, কিন্তু শাৰীৰিকভাৱে দুৰ্বল, বয়স হৈছে, গতিকে এইটো সময়ত তেওঁলোকৰ পৰিয়ালৰ মানুহখিনিৰ ওচৰত যোৱাটো বহুত প্ৰয়োজন। মগনীয়াৰ জীৱনৰ এই হৃদয় বিদাৰক ঘটনাই পোহৰ উলিয়াই আনিছে ভোগবাদী সমাজত কি ভয়াৱহ ৰূপ লৈছে মানৱতাবোধ, মানৱীয় প্ৰমূল্যবোধৰ স্খলনে। দবকৰ পৰা এবাদুৰ ৰহমান, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।